নাওবৈচাৰ এক নং খোনাপুৰৰ পৰা প্ৰায় ছদিন ধৰি নিৰুদ্ধ হৈ আছে এগৰাকী ছাত্ৰী। যোৱা 22 ফেব্ৰুৱাৰীৰ পৰা নিৰুদ্ধ হৈ আছে দশম শ্ৰেণীৰ ছাত্ৰী চেনিমাই গগৈ। দশম শ্ৰেণীৰ বিদায় সভা থকাৰ বাবে বিদ্যালয়লৈ গৈছিল চেনিমাই গগৈ আৰু সেইদিনাৰ পৰা নিৰুদ্ধ হৈ আছে এইগৰাকী ছাত্ৰী। পিতৃ মাতৃ নিৰুদ্ধ সন্দৰ্ভত দলহাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল যদিও আজি এটা সপ্তাহ উকলি যোৱাৰ পিছতো আৰক্ষীয়ে কোনো সংসূত্ৰ উলিয়াব পৰা নাই ছাত্ৰীগৰাকীৰ। অতিকৈ দৰিদ্ৰ ঘৰৰ এইগৰাকী ছাত্ৰীক কোনোবাই দেখা পায় তেন্তে ওচৰৰ আৰক্ষী চকী অথবা যোগাযোগ নাম্বাৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনায় পিতৃ মাতৃয়ে। যোগাযোগ নম্বৰ 6002230392 নতুবা 7578424981 নাম্বাৰত যোগাযোগ কৰিবলৈ কাতৰ অনুৰোধ জনায় পিতৃ মাতৃয়ে। ঘৰৰ একমাত্ৰ ছোৱালী নিৰুদ্দেশ হোৱাৰ পাছতে চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। দুখীয়া ঘৰৰ এয়া ঘৰ দুৱাৰ দেখিছেই, এতিয়া বিচাৰি মেলি সকলোতে বিচৰা হৈছে, গোটেই পৰিয়ালে বিচাৰিছে, কিন্তু ক'তো বিচাৰি মেলি পোৱা নাই। ছোৱালীজনী ভালে কুশলে পাব লাগে, সকলোৱে সবফালৰ পৰা খা খবৰ কৰি ছোৱালীজনী উলিয়াই দিলে আমি ভাল পাম। আৰু কাৰণ কেলৈ মাক আৰু বাপেক আৰু ছোৱালীজনী ঘৰখনতো আৰু কোনো নাইকিয়া, আৰু মাক বাপেক মানে একেবাৰে নিথৰুৱা হৈ পৰিছে ছোৱালীজনীৰ কাৰণে। ছোৱালীজনীক উলিয়াই মেলি সোনকালে যদি দিয়ে, ওচৰ চুবুৰীয়াও আজি এই 5 দিনে কাৰো ভাত পানী নোযোৱা হৈছে পেটলৈ, কোনো মানে ঘৰত কাৰো হাতত কাম বন নুঠা হৈছে, সকলোৱে মানে আমি একেবাৰে বিমুখ হৈ পৰিছোঁ। ছোৱালীজনী যাতে যিকোনো প্ৰকাৰে কৰিব পৰা আমাক যেন তেনে যিকোনো প্ৰকাৰে যাক তাক লগাই হ'লেও আপোনালোকে আমাক যাতে বিচাৰি ছোৱালীজনী আমাক আনি দিয়ে। ক্লাছ 10ত পঢ়ি আছিলে ন? তাই ক্লাছ 10 পাইছিলে এবাৰ। হয়তো আমি বিচাৰ খোচাৰ কৰিছোঁ যদিও মানে থানাটো ইনফৰ্মেশ্যন দিয়া হৈছে, কিন্তু এতিয়া কোনটো সন্দৰ্ভত তেখেতসকলে লৈছে আমি বৰ্তমানে বিচাৰ খোচা কৰি আছোঁ, কোনো অনুসন্ধান পোৱা নাই এতিয়ালৈকে। কিবা সন্দেহ প্ৰকাশ কৰে নেকি? সন্দেহ তেনেকুৱা আমাৰ সন্দেহ নাই, তাই স্কুল পঢ়া সৰু ছোৱালী, যিটো মানে 16+ হৈছে আৰু মানে বয়স, আৰু আজি 5 দিন হ'ল কোনো একো অনুসন্ধান পোৱা নাই। সেইদিনাখন স্কুলৰ পৰা নহা হ'লনে? নহয় নহয়, স্কুল যোৱা নাছিলে, স্কুল যোৱা নাছিলে, জিলা প্ৰশাসনৰ লগত যোগাযোগ কৰিছে নেকি? লালু দলহাট থানাৰ লগত যোগাযোগ কৰা হৈছে, হয়, আৰু থানাত আমি কেছো দিয়া হৈছে, কিন্তু তেখেতসকল আজি আহিছিলে, কি কি ইনফৰ্মেশ্যন পাইছে এতিয়ালৈকে আমাক জনোৱা নাই। 4-5 দিন হ'ল, আজিলৈকে ক'ত গম কাটি পোৱা নাই। তেওঁ আমি আপোনালোকৰ গোটেই ককা ভাই হেৰি কৰি তেওঁক আমি অনুৰোধ কৰিছোঁ, আৰু আমি তেওঁ য'তে আছে তেওঁ আপোনালোকৰ হেৰি ছোৱালীজনী ভালে কোবাই ঘূৰি আহিবলৈ আহিব কৈছোঁ। ব্যুৰো ৰিপৰ্ট, টিভি নিউজ। TV News.